নমস্কাৰ ষ্টুডিঅ'ত মই নিতুমণি লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বিধায়ক ৰমাকান্ত দেউৰীৰ মন্তব্যৰ পাছতে এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়া আৰু বিধায়কগৰাকীৰ মন্তব্যক লৈ এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীৰ সত্তাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে। আমি এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, বিধায়ক ৰমাকান্ত দেউৰীৰ মন্তব্যক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। মাজুলী সত্তাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ প্ৰতিক্ৰিয়া প্ৰকাশ। গোখাই ব্ৰাহ্মণক কটু সমালোচনা কৰিছিল মৰিগাঁৱৰ বিধায়কজনে আৰু ইয়াৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ মাজুলীৰ উত্তৰ কমলাবাৰী সত্ৰৰ সত্তাধিকাৰগৰাকীয়ে আৰু বিধায়কজনক ৰাজহুৱাভাৱে ক্ষমা খোজাৰ আহ্বান জনাইছে সত্তাধিকাৰগৰাকীয়ে। আমি এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ মন্তব্যক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীৰ সত্তাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে আৰু গোখাই বামুণক কটু সমালোচনা কৰিছিল মৰিগাঁৱৰ বিধায়কজনে আৰু ইয়াৰ পাছতে এতিয়া বিধায়কগৰাকীক ৰাজহুৱাভাৱে ক্ষমা খোজাৰ আহ্বান জনাইছে সত্তাধিকাৰগৰাকীয়ে। আৰু মহন্ত গোখাইসকলে আমাক ব্যৱহাৰ কৰিছে বুলি কটু মন্তব্য কৰিছিল ৰমাকান্ত দেউৰীয়ে। মৰিগাঁও আছো নেতৃত্ব সমালোচনা কৰিবলৈ গৈ ৰমাকান্ত দেউৰীয়ে গোখাই বামুণক কটু সমালোচনা কৰিছিল আৰু মৰিগাঁৱৰ আছোৰ সভাপতি হিমাংশু মহন্ত নেতা উৎপল শৰ্মাক সমালোচনা কৰিবলৈ গৈ এইদৰে কটু মন্তব্য কৰিছিল মৰিগাঁৱৰ বিধায়কজনে আৰু আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠীক ৰাজপথলৈ আনি গুলিয়াই মাৰিছে বুলিও মন্তব্য কৰিছিল বিধায়কজনে আৰু আছোৰ নেতা সমালোচনা কৰিবলৈ গৈ এইদৰে গোখাই বামুণক লৈ কটু মন্তব্য কৰিছিল বিধায়কজনে আৰু মহন্ত গোখাই কেইটা মানুহ আছে বুলি ৰাজহুৱা সভাত দমভালি মাৰিছিল ৰমাকান্ত দেউৰী আৰু গোলাম এবাৰ তহঁতক ডিঙি কাটি পিচ পিচ কৰিম বুলিও মন্তব্য কৰিছিল মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে। আৰু ইয়াৰ পাছতে এতিয়া ৰমাকান্ত দেউৰীৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীৰ সত্তাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে আৰু ৰাজহুৱাভাৱে বিধায়কগৰাকীক ক্ষমা খোজাৰ বাবে আহ্বান জনাইছে সত্তাধিকাৰগৰাকীয়ে। যিহেতু ৰাজ্যজুৰি এই মন্তব্যৰ পাছতে সৃষ্টি হৈছে প্ৰতিক্ৰিয়া আৰু মাজুলীৰ সত্তাধিকাৰে এই ক্ষেত্ৰত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া আৰু লগতে ৰাজহুৱাভাৱে বিধায়কজনক ক্ষমা খোজাৰ বাবেও আহ্বান জনাইছে মাজুলীৰ উত্তৰ কমলাবাৰীৰ সত্ৰৰ সত্তাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে। আৰু মৰিগাঁৱৰ পৰা আৰু মাজুলীৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে প্ৰাঞ্জল খাউণ্ডে। মহোদয়ে যিখিনি অসাধনীয় যি বক্তব্য কৰিছে মই তাক তেখেতক গৰহিত বুলি ঘোষণা ক'ব বিচাৰিছোঁ আৰু বিশেষকৈ তেখেতে যিখিনি ব্ৰাহ্মণ সমাজ বা তেওঁ ধৰ্মগুৰুসকল বা যিখিনি কথা ক'ব গৈছে তেওঁৰ যি শালীনতা সেই শালীনতা ৰাখি অন্তত ক'বলৈ আগবঢ়াটো প্ৰয়োজন আছে বুলি ভাবোঁ আৰু বিশেষকৈ এজন ৰাইজৰ প্ৰতিনিধি হৈ তেখেতে যি নিজৰ শালীনতাখিনি যদি ৰক্ষা কৰিব নোৱাৰে তাৰ বাবে মই ভাবোঁ তেখেতক সকলোৱে ধিক্কাৰ দিব লাগে আৰু লগতে আৰু এবাৰ ৰাজহুৱাভাৱে তেওঁক ক্ষমা খোজক যে ব্ৰাহ্মণ সমাজক বা যিখিনি কথা কৈছে আৰু তেওঁ ব্যক্তিগতভাৱে কাৰোবাৰ লগত কিবা বেয়া আছে ভাল আছে সেইটো আমাৰ নাজানো কিন্তু মূল কথা হ'ল তেওঁ এই সময়ত সমগ্ৰ ব্ৰাহ্মণ সমাজক যাতে তেওঁ ৰাজহুৱাভাৱে ক্ষমা খোজাটো প্ৰয়োজন বুলি অনুভৱ কৰিছোঁ আৰু বিশেষকৈ আমি ধৰ্মগুৰুসকলে বা আমি সকলো জাতি জনগোষ্ঠীৰ সম্প্ৰীতি বিচাৰোঁ এনেস্থলত এনেধৰণৰ অসংলগ্ন বক্তব্য কৈ যাতে পৰিৱেশ বিনষ্ট নকৰে তাৰ বাবে তেখেতক আমি সকীয়াই দিওঁ। শ্ৰী মৰিগাঁৱৰ বিধায়ক